এটা মই নতুন ৰেচিপি লৈ আহিছোঁ আজি মই খেজুৰৰ এটা বৰফি বনাই দেখাম মিঠাই বনাই দেখাম চাওক খেজুৰ মই গুটিখিনি গুটি উলাই লৈছোঁ উলাই লৈ মই 200 গ্ৰাম লৈছোঁ এতিয়া মই ইয়াতে মই উতলা গৰম পানী অকণ ছটিয়াই দিম গুটেইখিনিতে যাতে খেজুৰৰ গাত লাগে যাতে গৰম ভাৱটো এইটো মই 10 মিনিট সময় এনেকৈ থৈ দিম এতিয়া 10 মিনিট হৈ যোৱাৰ পাছত এতিয়া মই আহক 10 মিনিট হৈ গ'ল এতিয়া মই মিক্সাৰ জাৰত দি দিছোঁ এইখিনি পানীখিনিও দি দিছোঁ চাওক কিমানখিনি পানী দিছোঁ আপোনালোকে গমে পাইছে আধা কাপতকৈও কম দিছোঁ গৰম পানী উতলা গৰম পানী দিছোঁ এতিয়া মই এইটো মিক্সিত মাৰি ল'ম একদম পেষ্ট বনাই ল'ম চাওক মই পেষ্টটো বনাই লৈছোঁ দেখিছেনে এতিয়া আহক মই গেছত যাওঁ মই গেছত ফ্ৰাই পেন বহাই দিছোঁ এইটো চাওক কি দিছোঁ দেখিছেনে মগজ মই অলপ ভাজি ল'ম ভালকৈ ভাজি লৈ নমাই লৈছোঁ সেইখন কেৰাহীতে মই খেজুৰৰ পেষ্টখিনি দি দিছোঁ চাওক গোটেইখিনি খেজুৰৰ পেষ্ট দিছোঁ দি এতিয়া মই ভালকৈ লৰাই থাকিম যিহেতু মই ইয়াতে পানী দিছোঁ পানীখিনি শুহিব লাগিব ভাজি পানীখিনি মই শুহাই ল'ম চাওক অলপ পানীখিনি শুহি আহিছে মই 1 চামুচ ঘি দিছোঁ ঘিখিনি দিও মই ভালকৈ লৰাই লৈ শুকাই লৈছোঁ পানীখিনি এতিয়া মই এই মগজখিনি ভাজি লোৱা মগজখিনি দি দিছোঁ এতিয়া ভালকৈ চাওক একদম যেতিয়া কেৰাহীৰ পৰা উঠি আহিছে তেতিয়া মই নমাই থম আহক এতিয়া মই যিটো মোল্ডত মই এইটো সেট কৰিম সেই মোল্ডটো মই তেলেদি মই সানি লৈছোঁ সানি লৈ মই তাতে এতিয়া খেজুৰখিনি দি হেতা এখনেদি মই চেপি একদম সমান কৰি ল'ম চাওক এতিয়া মই হেতাখনেদি সমান কৰি লৈছোঁ হেঁচি এতিয়া মই এইটো এটা সাইডত থৈ দিওঁ এইটো একদম ঠাণ্ডা হ'ব নিদু ফ্ৰিজৰ ভিতৰত নথব এইটো বাহিৰতে থব লাগিব এতিয়া আহক ইয়াৰ ওপৰত মই এটা কোট দিম সেইটো হ'ল হোৱাইট চকলেটেদি দিম হোৱাইট কম্পাউণ্ড এইটো মই যেহেতু মই 200 গ্ৰাম লৈছোঁ খেজুৰ মই চকলেটো মই 200 গ্ৰামে ল'ম 200 গ্ৰাম ল'ম এতিয়া চাওক এইখিনি একদম সফট কৰি লৈছোঁ তাৰ লগতে মই চেৰি লৈছোঁ চাওক চেৰিখিনি মই টুটি ফুটি হ'লেও হয় যেহেতু মোৰ টুটি ফুটি নাই সেইকাৰণে মই এইটোৱে দিছোঁ আকৌ জেল হ'লেও হয় এতিয়া চাওক মই এখন ডাবল বয়লাৰ কৰি তাতে মই চকলেটখিনি গলাই ল'ম চাওক চকলেটখিনি মই গলাই লৈছোঁ সকলোৱে জানেই তেনেকৈ কৰিব চকলেটখিনি গলাব এতিয়া মই তাতে মই চেৰিখিনি দি দিছোঁ দি লগে মই খেজুৰৰ মোল্ডটোত ওপৰত মই ঢালি দিছোঁ ঢালি দি ধুনীয়াকৈ মিলাই ল'ম চাৰিওফালে সমানকৈ মিলাই ল'ম চাওক মই সমানকৈ মিলাই লৈছোঁ এতিয়া মই অলপমান থপিয়াই দিম যাতে চাৰিওফালে সমান হয় এতিয়া মই অলপ দেৰি থৈ দি যেতিয়া অলপ ভালকৈ ঠাণ্ডা হ'ব মই ফ্ৰিজৰ ভিতৰত 10 মিনিটমান সময় বা 1 ঘণ্টা সময় থৈ দিব 1 ঘণ্টা সময় থৈ দিলে বেছি ভাল হয় 1 ঘণ্টা থোৱাৰ পিছত মই ওলাই আনিছোঁ ওলাই আনি কিন্তু আপুনি 10 মিনিটমান বাহিৰত থৈ দিব লাগিব লগে কাটি নিদিব তেতিয়াহ'লে ভাঙি যাব চকলেটখিনি লাহে 10 মিনিট পাছত যেতিয়া অলপ কোমল হৈ আহিব তেতিয়াহে আপোনালোকে কাটিব চাওক মোৰ ৰেচিপিটো কি ধুনীয়া হৈছে এটা লাইক কৰি দিব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব